মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আমাৰ অসমৰ সংগীত জগতৰ এগৰাকী বিশিষ্ট কণ্ঠশিল্পী জিতুল সোণোৱাল ডাঙৰীয়া এজাৰি হাত চাপৰি তেখেতৰ বাবে আৰম্ভণি সময়কণ কিন্তু জুবিনদাৰ জিতুল দাই আছিল লগত জিতুল দা অকণমান জুবিনদালৈ বুলি আৰু আপোনাক স্বাগতম জনাইছোঁ লগতে এটি সেউজীয়া গছ পুলি আপোনালৈ বুলি আগবঢ়াইছোঁ মই মাইক্ৰফোনটো আপোনালৈ আগবঢ়াই দিছোঁ এটা মিশ্ৰিত মোৰ মনৰ ভিতৰত হৈ থকা এটা মিশ্ৰিত এটা ভাৱ লৈ পেলাই আজি মই জন্মদিনৰ শুভেচ্ছা জনাইছোঁ জুবিনক জুবিন য'তে আছে শান্তিত থাকক ভালকৈ থাকক আৰু জুবিনৰ যি জুবিন চেতনা যিটো জুবিন কনচিয়াছনেছ যিটো আজি আমি গোটেই অসমতো দেখিছোঁৱেই ভাৰতৰ বিভিন্ন ঠাইত বেলেগ বেলেগ ঠাইতো আমি দেখিছোঁ ই এটা অভূতপূৰ্ব এটা চৰ্চাৰ বিষয় হৈ পৰিছে আৰু মানুহে চিন্তা কৰিবলৈ লৈছে যে এনেকুৱা এজন শিল্পী যাৰ মৃত্যুটো কি ধৰণে হৈছিলে সেইটো বাৰু আমি গম পাম কিছুদিনৰ পিছত এনেকুৱা এটা অসমত এনেকুৱা ধৰণৰ এটা অৱস্থা সৃষ্টি কৰি দিলে যে যাক গোটেই বিশ্বই আজি দেখি পেলাই আচম্বিত হৈছে আচৰিত হৈছে গতিকে মোৰ লগত জুবিনে 15খনমান ফাংচনত বজাইছিলে আৰু গণেশ ডেকাই মোৰ ওচৰলৈ লৈ আহিছিল আচলতে মোৰ কাহিনীটো ইতিমধ্যে সৰু কাহিনী এইটো ইতিমধ্যে কৈছোঁৱে আৰু জুবিনৰ লগত আমাৰ যিমান আছে আমাৰ আজি ইয়াতে চাগে বহুত ইমান শিল্পী আছে বা অন্য লোকো আছে বা জুবিনে সহায় কৰা হয়তো বহুত মানুহ আছে আজি তেওঁলোকৰ সকলোৰে এটা এটা কাহিনী আছে জুবিনৰ লগত সেইটো এটা আচৰিত কথা যে সকলোৰে লগত কেনেকৈ কানেক্টিভিটিটো কেনেকৈ আছিলে কেনেকৈ সংস্পৰ্শত আছিলে কেনেকৈ সম্পৰ্কত আছিলে এইটো এটা বহুত আচৰিত কথা এইটো এটা আচলতে ৰিচাৰ্চৰ বিষয় গৱেষণাৰ বিষয় ইমান মানুহৰ লগত একেধৰণে সমানভাৱে গতিকে সেইটো আমিও নাজানিছিলোঁ গতিকে আমি জানিলোঁ আৰু জুবিন এতিয়া আচলতে এটা গান নহয় এটা মেডিটেশ্যন হয় এটা ধ্যান হয় আৰু আপোনালোকে কৰি পেলাইছে জুবিনৰ গানবিলাক যিমানে বুজি উঠিছে জুবিন আৰু বেছি গানবিলাক জুবিন নামটো আৰু বেছি ধ্যানলৈ ৰূপান্তৰিত হৈছে গতিকে সঁচাকৈ মই আজি মোৰ ভালো লাগিছে যে মই আপোনালোকৰ মাজত থাকি পেলাই জুবিনক আজি শ্ৰদ্ধা জনাইছোঁ আৰু বেয়াও লাগিছে বহুত কাম কৰিব পাৰিলেহেঁতেন বা কৰিবলৈ ইচ্ছা আছিলে আৰু সেইখিনি শেষ কৰিব নোৱাৰিলে কিন্তু এইটোৱে আশা কিবা ৰূপত আহি পেলাই কিবা ধৰণেৰে আহি পেলাই আমাক সেইখিনি পূৰণ কৰি থৈ যাওক অসমীয়া জাতিক দি যাওক অসমক দি যাওক বিশ্বক দি যাওক মই আচলতে এটা গান এটা মই মাজে মাজে গাওঁ মাজে মাজে আজি অলপ মই কেইদিনমানৰ পৰা মনৰ নিজান জোনা আছিলে তোমাৰ মৰম সুবাসনি লৈ হঠাতে শুকালে পোহৰ ফুলনি নীলিমাৰ মাজতো নাথাকা যে তুমি নাহিবা বেদনা হৈ বুকু ভৰা মনৰ নিজান জোনাক আছিলে হৃদয়ে আবেগ কহিব নোৱাৰে চকুলো ভাগৰে নীৰৱে
নিশা